বহুত লড়াই মোক জনাইছিল যে মেল কেণ্ডিডেট অৰ্থাৎ ল'ৰাবিলাকে চৰকাৰী নাৰ্ছত এডমিশ্যন ল'ব পাৰে নে নাই। ল'ৰাবিলাকে চৰকাৰী নাৰ্ছত এডমিশ্যন ল'ব পাৰে আৰু 2021-22 বৰ্ষৰ ছেশ্যনৰ ফৰ্ম ফিল আপ চলি আছে, য'ত ল'ৰা ছোৱালীয়ে সকলোৱে ফৰ্ম ফিল আপ কৰিব পাৰিব, ল'ৰাও পঢ়িব পাৰিব, ছোৱালীও পঢ়িব পাৰিব। কোৰ্ছত এডমিশ্যন পালে বহুত কম খৰচতে কমপ্লিট কৰিব পাৰিব চৰকাৰী কোৰ্চ, যিটো কোৰ্চ প্ৰাইভেট পঢ়িবলৈ বহুত টকাৰ প্ৰয়োজন হয়, কিন্তু সেই কোৰ্চ চৰকাৰীত পঢ়িলে ছাত্ৰ ছাত্ৰীৰ বহুত কম খৰচতে কমপ্লিট কৰিব পাৰে ছাত্ৰ ছাত্ৰীয়ে। বৰ্তমান অফলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ চলি আছে। এই ভিডিঅ'ত জনাই দিয়া হ'ব অফলাইন এপ্লিকেশ্যন ফৰ্ম ক'ত পাব, অফলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি ক'ত জমা দিব লাগিব, লাষ্ট ডেট কেতিয়া, ছিলেকশ্যন প্ৰচেছ কি, কি পাছ হ'ব লাগিব, কিমান পাৰ্চেণ্ট লাগে, সম্পূৰ্ণ তথ্য জনাই দিয়া হ'ব, ভিডিঅ'টো স্কিপ নকৰিব। তাৰ আগতে আৰু এটা ইম্পৰ্টেণ্ট কথা জানি লওক, এই ভিডিঅ'ত নেইগ্ৰেম শ্বিলং বিএছচি নাৰ্ছিং কোৰ্চৰ বিষয়ে জনাই দিয়া হ'ব। যিসকল ছাত্ৰ ছাত্ৰীয়ে ফৰ্ম ফিল আপ কৰিছে বা গম পাইছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে এই ভিডিঅ'টো স্কিপ কৰিব পাৰিব, আৰু যিসকলে গম পোৱা নাই সেইসকল ছাত্ৰ ছাত্ৰীয়ে এই ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। এই ভিডিঅ'ত সম্পূৰ্ণ প্ৰচেছ জনাই দিয়া হ'ব। প্ৰথমতে ডিটেইলছখিনি জানি লওক, নেইগ্ৰেম শ্বিলঙৰ ফালৰ পৰা দুটা নাৰ্ছৰ ফৰ্ম ৰিলিজ কৰিছে, এটা হ'ল এম এছ চি নাৰ্ছিং আৰু হ'ল বি এছ চি নাৰ্ছিং। অফলাইন যোগে ফৰ্ম ফিল আপ চলি আছে। আৰু ইয়াতে চেলক বি এছ চি নাৰ্ছিং 4 বছৰ পঢ়িব লাগিব ছিলেকশ্যন হোৱাৰ পিছত, আৰু বি এছ চি নাৰ্ছিঙৰ টোটেল ছিট আছে 50টা ছিট আছে। অফলাইন যোগে ফৰ্ম ফিল আপ হৈ আছে 2021-22 বৰ্ষৰ ছেশ্যনত। এতিয়া জানি লওক যে বি এছ চি নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ কৰিবলৈ কি পাছ হ'ব লাগিব, 12 পাছ হ'ব লাগিব, লগতে ছায়েন্সৰ হ'ব লাগিব। যিসকল ছাত্ৰ ছাত্ৰী 12 পাছ ছায়েন্সৰ পৰা হৈছে, লগতে ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি আৰু ইংলিছ ছাবজেক্ট আছে 12th, সেইসকল ছাত্ৰ ছাত্ৰীয়ে ফৰ্ম ফিল আপ কৰিব পাৰিব। লগতে কৈছে যে পিচিবি অৰ্থাৎ ফিজিক্স, কেমেষ্ট্ৰি আৰু বায়'লজিত 45% থাকিব লাগিব। যিসকল ছাত্ৰ ছাত্ৰী ফিজিক্সত ফেইল হৈছে সেইসকল ছাত্ৰ ছাত্ৰী এলিজিবল নহ'ব, ফিজিক্স, কেমেষ্ট্ৰি আৰু বায়'লজিত 5 নম্বৰ থাকিব লাগিব। আৰু ইয়াতে চেলেক বয়স হ'ব লাগিব 17-25 ভিতৰত হ'লেই ফৰ্ম ফিল আপ কৰিব পাৰিব। ইয়াতে চেলেক ইম্পৰ্টেণ্ট পইণ্ট উল্লেখ কৰিছে, ছিলেকশ্যন প্ৰচেছ হ'ব লিখিত পৰীক্ষা অৰ্থাৎ ৰিটেন এণ্ট্ৰেন্স এক্সামিনেশ্যন হ'ব। বি এছ চি নাৰ্ছিঙৰ এণ্ট্ৰেন্স এক্সামিনেশ্যন হ'ব অনলি শ্বিলঙত হ'ব। এইবাৰ 2021 চনত শ্বিলঙত এণ্ট্ৰেন্স পৰীক্ষা হ'ব, যেতিয়া ছাত্ৰ ছাত্ৰীয়ে ফৰ্ম ফিল আপ কৰিব তাৰপিছত পৰীক্ষা দিবলৈ শ্বিলঙত যাব লাগিব। আৰু যিটো এডমিট কাৰ্ড আহিব সেই এডমিট কাৰ্ডত লিখা থাকিব কাৰ কেতিয়া ক'ত হ'ব, তাতে চাব পাৰিব। আৰু পৰীক্ষাত মাল্টিপল চইচ প্ৰশ্ন আহিব, পৰীক্ষাত প্ৰশ্নবিলাক আহিব ক্লাছ 11 আৰু 12 কিতাপৰ পৰা, ছায়েন্সৰ এইচএছ ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰ কিতাপৰ পৰা আহিব ইয়াত জনাই দিছে। ইয়াতে চেলক গুড নিউজ, ইয়াত কৈছে দেয়াৰ ইজ ন' নেগেটিভ মাৰ্কিং, ইয়াত কোনো ধৰণৰ নেগেটিভ মাৰ্কিং নাথাকে ইয়াত জনাই দিছে। ইয়াতে চেলক পৰীক্ষাৰ সময় 2 ঘণ্টা পৰীক্ষা হ'ব, ইয়াতে কৈছে টোটেল 100 মাৰ্কছৰ প্ৰশ্ন আহিব ইয়াত জনাই দিছে। ছিলেবাছখিনি চাই ল'ব, ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি চাই ল'ব। এতিয়া জানি লওক এপ্লাই কেনেকৈ কৰিব। প্ৰথম এই অফলাইন এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰিব, প্ৰিণ্ট আউট কৰিব, প্ৰিণ্ট আউট কৰি ইয়াতে ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটো লগাব, নাম লিখিব, দেউতাকৰ নাম লিখিব, ডেট অফ বাৰ্থ, জেণ্ডাৰ, পাৰ্মানেণ্ট এড্ৰেছ, ভিলেজ বা টাউনৰ নাম লিখিব, আপোনাৰ ডিটেইলছখিনি ইয়াতে ফিল আপ কৰিব, মোবাইল নম্বৰ, ইমেইল আইডি, এড্ৰেছখিনি লিখিব, ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি লিখিব, মেট্ৰিক পাছ, এইচ এছ এল চি লিখিব, বৰ্ড সেৱা হ'লে সেৱা লিখিব, ইয়াত চি বি এছ চি হ'লে চি বি এছ চি লিখিব প্ৰথম বক্সত, তাৰপিছত ছাবজেক্ট টেকেন ইয়াতে লিখিব, কি কি ছাবজেক্ট আছিল, মেট্ৰিকত 6খন ছাবজেক্ট আছিল, 6খন ছাবজেক্টৰ নাম লিখিব, যিসকলৰ 6খন আছিল 6খন লিখিব, ইয়াৰ অফ পাছিং কিমান চনত পাছ হৈছিল ইয়াতে চনটো লিখিব, মেট্ৰিকত কিমান ৰোল নম্বৰ আছিল, মাৰ্ক অপ্টেইন কিমান নম্বৰ পাইছিল ইয়াতে লিখিব, মানে টোটেল কিমান নম্বৰ পাইছিল মাৰ্কশ্বীটত আছে এইটো বক্সত লিখিব, য'ত মাৰ্কছ অপ্টেইন আছে এইটো বক্সত লিখিব, টোটেল নম্বৰ 6খন ছাবজেক্টত যদি 600 আছিল তেতিয়াহ'লে টোটেল ইয়াতে টোটেল মাৰ্কছ 600 লিখিব, আৰু ইয়াতে পাৰ্চেণ্ট কিমান পাৰ্চেণ্ট হৈছে মেট্ৰিকত ইয়াতে লিখিব, তাৰপিছত ইয়াতে এইচ এছ বুলি লিখিব, তাৰপিছত বৰ্ডৰ নাম কি হ'ব, ইয়াতে যদি চি বি এছ চি হয় চি বি এছ চি লিখিব, আৰু যদি
आसाम हायर सेकेंडरी है इतने आसाम हायर सेकेंडरी बोर्ड नाम तो लिख शर्ट फर्म तार पिछत की सबजेक्ट आसिल जो पाँच सबजेक्ट आसिल पाँच सबजेक्टर नाम लिख कि सन पास होती सन तो इतने लिख रोल नम्बर लिख एच एसर कि नम्बर पासे मार्कशीट लिखा से मार्क्स अबटेन यू बक्स लिख तार पिछत टोटल मार्क्स कि पाँच सबजेक्ट जो 500 आसिल इतने 500 लिख पार्सेंट कि एनेक लिख और जिस डिग्री पास होते इतने डिग्री ग्रेजुएशन लिख तार पिछत बोर्ड की आसिल गुवाहाटी यूनिवर्सिटी डिब्रुगढ़ यूनिवर्सिटी जी आसिल यू लिख एनेक फर्म फिलप कर फिलप कर इतने केन्डिडेटर सिगनेचार कर फर्म फिलप कर तार पिछत डकुमेंट्सर सहित एट खाम भराब जी एनवेलप बी कौ ताते भराब भरा तार पिछत ऊपर लिख एप्लिकेशन फॉर बीएससी नर्सिंग लिख तार पिछत डायरेक्ट नेग्रिम्स कलेज जाए ड्रप बक्स जाए जमा दी पारे एड्रेस दी बैपोस्ट तो दी पारे निजे जाए जमा दी पारे बैपोस्ट जमा दी पारे इतने एड्रेस दी से यू हल बैपोस्ट और इतने एड्रेस जी दी डायरेक्ट कलेज जाए ड्रप बक्स जाए जमा दी पारे इतना उल्लेख करते कैसे लास्ट डेट हल अक्टोबर माह 8 तारीख हल लास्ट डेट एतिया काम करक ए भिडियो डेस्क्रिप्शन लिंक पा लिंक क्लिक कर सम्पूर्ण तथ्य जानव पार्लते एप्लिकेशन फर्म पा फर्म तो डाउनलोड कर डाउनलोड कर प्रिंट आउट कर लब भिडियो डेस्क्रिप्शन लिंक दीसूँ एतिया चेक करक।